সিকিমৰ প্ৰলয়ে প্ৰাণ ল'লে বাক্সাৰ মিঠু কলিতাৰ। মিঠু কলিতা আছিল ভাৰতীয় সেনাবাহিনীৰ জোৱান। নিমিষতে মহাপ্ৰলয়ৰ সৃষ্টি কৰা ছিকিমৰ বানত অকালতে মৃত্যু সাবটিলে বাক্সা আনন্দ বজাৰৰ যুৱক মিঠু কলিতাই। ভাৰতীয় সেনা জোৱান মিঠু কলিতাৰ মৃতদেহ চিনাক্ত। জলপাইগুৰিৰ হাস্পতালৰ মৰ্গত চিনাক্ত হ'ল মৃতদেহ। মিঠু কলিতাৰ মৃতদেহ ভাতৃয়ে চিনাক্ত কৰিলে শনিবাৰে। ছিকিমৰ বানত সন্ধানহীন হৈ আছিল যুৱকজন। স্থায়ী কেম্প আছিল বিনাগুৰিত, কিন্তু তেওঁ কৰ্মসূত্ৰে তেওঁক কেম্পৰ পৰা তেওঁক লৈ যোৱা হৈছিল ছিকিমলৈ। বিভাগীয় কামৰ বাবে তেওঁলোকক ট্ৰেইনিং পৰ্যায়ৰ বুলি কালি গম পালোঁ। ট্ৰেইনিঙৰ কাৰণে তেওঁক লৈ গৈছিল ছিকিমলৈ আৰু তাৰ পৰা উভতি থকা সময়তে এই দুৰ্ঘটনাটো সংঘটিত হয়। মিঠু কলিতাই সেনাত যোগদান কৰিছিল 2011 চনত। এই বৰ্ষত বিয়াত বহাৰ প্ৰস্তুতি চলাইছিল মিঠুৱে। দীৰ্ঘদিন ধৰি মিঠু কৰ্মৰত আছিল আলিপুৰদুৱাৰৰ নিকটৱৰ্তী বিনাগুৰিত। ছিকিমৰ মহাপ্ৰলয়ৰ কেইদিনমান পূৰ্বে কেইবাজনো সতীৰ্থ জোৱানৰ সৈতে মিঠু কলিতা প্ৰশিক্ষণৰ বাবে গৈছিল ছিকিমলৈ। কিন্তু নিয়তিৰ পৰিহাস, মিঠুসহ আন সেনা জোৱানসকল সন্ধানহীন হৈ পৰিল বানৰ কবলত। মিঠুৰ মৃতদেহ উদ্ধাৰৰ বাতৰিয়ে শোকাচন্ন কৰিছে গাঁওবাসীক। দেওবাৰে মিঠুৰ মৃতদেহ স্বগৃহলৈ অনাৰ সম্ভাৱনা। মৃতদেহটো এতিয়া বিনাগুৰি কেম্পত যোৱাকালি তেওঁলোকে আনিছিল আৰু তাৰ পৰা এতিয়া ঘৰলৈ আনি থকা হৈছে। বৰ্তমানো সন্ধানহীন নুনমাটিৰ যুৱক হীৰেন দেউৰী। ছিকিমৰ গেংটকলৈ গৈ সন্ধানহীন ৰেল বিভাগৰ লোক পাইলট হীৰেন দেউৰী। উচ্চ প্ৰশিক্ষণৰ বাবে গৈছিল হীৰেন দেউৰী। 30 ছেপ্টেম্বৰত হীৰেনসহ 9জনীয়া দল গৈছিল গেংটকলৈ। প্ৰশিক্ষণৰ মাজতে হীৰেন আৰু বন্ধু এজন ফুৰিব গৈছিল লাচুঙলৈ। 3 অক্টোবৰত শেষবাৰৰ বাবে হীৰেন আৰু পৰিয়ালৰ হৈছিল যোগাযোগ। শেহতীয়া খবৰ অনুসৰি সন্ধান ওলাইছে ছিকিমত সন্ধানহীন নলবাৰীৰ এটা পৰিয়ালৰ। ফুৰিবলৈ যোৱা পতি পত্নী আৰু আত্মীয় বৰ্তমানেও আবদ্ধ ছিকিমত। ভাৰতীয় সেনাই পৰিয়ালক অৱগত কৰা অনুসৰি নলবাৰীৰ পৰিয়ালটো উদ্ধাৰত সময়ৰ প্ৰয়োজন হ'ব। নলবাৰীৰ বৰক্ষেত্ৰী বৰ্ণি নিবাসী নজৰুল ইছলাম, পত্নী নাজমা বেগম আৰু আত্মীয় মুক্তা আহমেদ 1 অক্টোবৰত ছিকিমলৈ গৈ 2 অক্টোবৰৰ পৰা হৈছিল সন্ধানহীন। আনপিনে মহাপ্ৰলয়ত ছিকিমত আবদ্ধ অসমৰ শিক্ষাৰ্থীসকলক উদ্ধাৰৰ বাবে ৰাজ্য চৰকাৰৰ তৎপৰতা। ইতিমধ্যে ছিকিমৰ পৰা অসমলৈ সুকলমে উভতাই আনিলে 100ৰো অধিক শিক্ষাৰ্থী। টাটা চুমো, ইনোভা বাছ আদিৰে অসম চৰকাৰে উভতাই আনিবলৈ সক্ষম হৈছে শিক্ষাৰ্থীসকলক। এইসকল শিক্ষাৰ্থীৰ মাজত স্বগৃহলৈ উভতিছে প্ৰতিভাৱান কণ্ঠশিল্পী শ্ৰুতি গোস্বামীও। উজান বজাৰৰ যুৱতী শ্ৰুতি গোস্বামী ছিকিমত অধ্যয়নৰত। মহাপ্ৰলয়ৰ আন শিক্ষাৰ্থীৰ সৈতে আবদ্ধ আছিল দ্য ভইচ অফ ইণ্ডিয়াৰ ছেকেণ্ড ৰানাৰ্ছ আপ শ্ৰুতি গোস্বামী। আনপিনে চুবুৰীয়া মেঘালয়ৰো একাংশ শিক্ষাৰ্থীক উদ্ধাৰ। মহাদুৰ্যোগ অতিক্ৰমী সুকলমে শ্বিলং পালে 26 শিক্ষাৰ্থী। জলপ্ৰলয়ত বিধ্বস্ত ছিকিমৰ পৰা আহিবলৈ ধৰিছে ধ্বংসলীলাৰ ন খবৰ। দিন পাৰ হোৱাৰ লগে লগে স্পষ্ট হৈছে মহাপ্ৰলয়ৰ অন্য ৰূপ। সকলো পিনে বিধ্বস্ত ৰাজ্যখনত বৰ্তমানেও আবদ্ধ হাজাৰ হাজাৰ দেশী বিদেশী লোক। বিভিন্ন প্ৰকাৰে উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে যদিও প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰকাৰী দলো সন্মুখীন হৈছে বিভিন্ন সমস্যাৰ। আনপিনে খাদ্য সমস্যাকে ধৰি বহু সমস্যাৰ উদ্ভৱ হোৱা ছিকিমলৈ নুমলীগড় ৰিফাইনাৰী লিমিটেডে প্ৰেৰণ কৰিছে এম্বুলেন্স। খাদ্য সামগ্ৰী প্ৰেৰণ কৰিছে গোৰ্খা সন্মিলনে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।